যদি আপোনাৰ হাতত এখন নতুন এছ বি আই কাৰ্ড আছে এ টি এম কাৰ্ড আৰু আপুনি পিন বনাবলৈ যদি নাজানে তেনেহ'লে এই ভিডিঅ'টো চাওক আপোনাক এই ভিডিঅ'ৰ দ্বাৰা আপুনি কেনেকৈ নতুন এ টি এম পিন বনায় আমি জনাই দিম আপুনি এ টি এমলৈ যাব লাগিব লগত আপোনাৰ পাছবুকখন আৰু যিটো বেংকৰ লগত লিংক থকা মোবাইল নাম্বাৰটো লৈ যাব এ টি এমলৈ গৈ কেনেকৈ সলনি কৰে পিন আপোনাক এই ভিডিঅ'টোৰ দ্বাৰা জনোৱা হ'ব বলক আমি এ টি এমলৈ যাওঁ এতিয়া চাওক প্ৰথমৰ পৰা শেষলৈকে আপুনি ভিডিঅ'টো চাই পিন নতুন পিন বনাব পাৰিব আপোনাৰ এ টি এম কাৰ্ডখন এনেদৰে ল'ব আৰু ইয়াত আপুনি এনেদৰে ভৰাই দিব সম্পূৰ্ণ প্ৰচেছটো এই ভিডিঅ'টোত জনোৱা হ'ব আপোনাক ভৰাই দিয়াৰ পাছত আপোনাৰ এ টি এম কাৰ্ডখন এ টি এমটোৱে ৰিডিং ল'ব ইয়াত আপুনি অপেক্ষা কৰিব অপেক্ষা কৰাৰ পাছতে এ টি এম মেনুখনত আপুনি এ টি এমটোত এনেদৰে ভাষা সলনি কৰিবলৈ আপুনি ইংলিছ অপশ্যনটো চিলেক্ট কৰিব ইয়াৰ পাছতে আপুনি পিন জেনেৰেশ্যনত ক্লিক কৰিব পিন জেনেৰেশ্যনত ক্লিক কৰাৰ পাছত আপোনাৰ পাছবুকৰ যিটো একাউণ্ট নাম্বাৰ আছে সেই একাউণ্ট নাম্বাৰটো ইয়াত লিখিব ইয়াৰ পৰা পাছবুকখন উলিয়াই লিখক লিখাৰ পাছত আপুনি প্ৰেছ ইফ কাৰেক এই অপশ্যনটোত ক্লিক কৰিব এতিয়া আপোনাৰ বেংকৰ লগত লিংক থকা মোবাইল নাম্বাৰটো দহটা সংখ্যাৰ মোবাইল নাম্বাৰটো ইয়াত লিখক লিখা শেষ হোৱাৰ পাছত প্ৰেছ ইফ কাৰেক অপশ্যনটোত ক্লিক কৰিব এতিয়া আপোনাৰ ট্ৰেঞ্জেকশ্যন কমপ্লিট হৈ গৈছে আপুনি অপেক্ষা কৰক দেখিবলৈ পাইছে মেছেজ ট্ৰেঞ্জাকশ্যন ইজ কমপ্লিট আৰু আপোনাৰ কাৰ্ডখন উলিয়াই ল'ব এতিয়া আপুনি এ টি এমৰ ওচৰতে ৰ'ব আৰু আপোনাৰ মোবাইলটো চেক কৰক মোবাইলত এটা অ' টি পি আহিব এনেধৰণৰ আপোনাৰ অ' টি পিটো আখৰেৰে লিখা থাকিব যেনে ধৰক ইয়াত ফ'ৰ ছিক্স ওৱান থ্ৰী এনেদৰে আখৰেৰে যিটো লিখা আছে সেইটোহে অ' টি পি আপুনি সেই বাকীটো অ' টি পি নহয় আপুনি এই আখৰেৰে লিখাটো আপুনি কাগজ এখনত লিখি ৰাখক লিখি লওক লিখাৰ পাছত পুনৰ এ টি এমলৈ যাওক এ টি এমত পুনৰ যোৱাৰ পাছত আপোনাৰ আগৰ নিচিনা কাৰ্ডখন উলিয়াই ইয়াত এনেদৰে ভৰাই দিব ভৰাই দিয়াৰ পাছত অপেক্ষা কৰিব এ টি এ টি এমটোৱে আপোনাৰ কাৰ্ডখন ৰিড ল'ব ৰিডিং ল'ব এনেদৰে ভৰাই দিয়াৰ পাছত আপুনি ভাষা চিলেক্ট কৰিব লাগিব ইয়াৰ পাছত আপুনি অপেক্ষা কৰক ইয়াত দেখিবলৈ পাইছে আপুনি ইংলিছ চিলেক্ট কৰি লওক ইংলিছ চিলেক্ট কৰাৰ পাছত আপুনি এতিয়া পুনৰ বেংকিং এই অপশ্যনটো দেখিছে ইয়াত ক্লিক কৰক ইয়াৰ পাছতে আপুনি পিন চেঞ্চ এই অপশ্যনটোত ক্লিক কৰক এতিয়া আপুনি দহৰ পৰা নিৰান্নব্বৈৰ ভিতৰত যিকোনো মনৰ ইচ্ছামতে দুটা সংখ্যা লিখক লিখিলে যদি হৈ গৈছে য়েছ অপশ্যনটোত ক্লিক কৰক এতিয়া আপোনাৰ মোবাইলত যিটো অ' টি পি আহিছিলে আখৰেৰে লিখা সেই অ' টি পিটো ইয়াৰ পৰা লিখক লিখিলে এতিয়া আপুনি নতুন পিন বনাওক নতুন পিনটো মনত ৰাখিব এইটো প্ৰয়োজন হ'ব আপোনাক যিকোনো চাৰিটা সংখ্যা পিন মনৰ ইচ্ছামতে লিখক এতিয়া আকৌ সেই পিনটোকে পুনৰ লিখক যিটো এতিয়া লিখিছিলে সেই পিনটো পুনৰ লিখক লিখাৰ পাছত আপুনি এনেদৰে দেখিবলৈ পাব আপুনি অপেক্ষা কৰক অপেক্ষা কৰক ট্ৰেঞ্জেকশ্যন কমপ্লিট আপোনাৰ পিন বনোৱা হৈ গৈছে যি চাৰিটা সংখ্যা পিন বনাইছিলে সেই পিনটোৱে আপোনাৰ এ টি এমত টকা পইচা ওলোৱাত ব্যৱহাৰ কৰিব পাৰিব এনেদৰেই এ টি এম পিন বনোৱা হয় ধন্যবাদ